বৰপেটাৰ খৰবুক সমষ্টিটো সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত সমষ্টিটো বাতিল কৰা হৈছে, সমষ্টিটো খাৰিজ কৰা হৈছে। আজি খৰবুকত এক বিশেষ বৈঠক আয়োজন কৰা হৈছিল য'ত বামপন্থী নেতা তথা তাৰ প্ৰাক্তন সেই সমষ্টিটোৰ পৰা প্ৰতিনিধিত্ব কৰা বিধায়ক মনোৰঞ্জন তালুকদাৰ উপস্থিত আছিল। তাত লুৰিণজ্যোতি গগৈ, অখিল গগৈ আদি উপস্থিত আছিল। এইদৰে সভাত লোক উপস্থিত আছিল। খৰবুক সমষ্টিটো কিয় বিলুপ্তি ঘটালে বা বৰপেটাৰ সমষ্টিক লৈ কিয় কি পৰিস্থিতিৰ সৃষ্টি হ'ল তাৰ ওপৰত বিতং আলোচনা অনুষ্ঠিত হৈছিল। এই সভাত অংশগ্ৰহণ কৰিছিল অখিল গগৈ, লুৰিণজ্যোতি গগৈ, গৌৰৱ গগৈ উপস্থিত আছিল। গৌৰৱ গগৈ নতুন দিল্লী আছিল। এই বৈঠকত অংশগ্ৰহণ কৰি অখিল গগৈয়ে কৈছিল যে বৰপেটা যিটো সমষ্টি, বৰপেটাৰ দুটাকৈ সমষ্টি কৰ্তন কৰা হৈছে, সেই কথা ভাল হোৱা নাই। ইয়াৰ বাবে বৰপেটাবাসীক আন্দোলন কৰিবলৈ আহ্বান জনাইছিল। ইয়াৰ পূৰ্বে আমি এই অনুষ্ঠানৰ জৰিয়তে অখিল গগৈ, লুৰিণজ্যোতি গগৈ বা কংগ্ৰেছ নেতৃত্বক আমি প্ৰত্যাহ্বান জনাইছিলোঁ, সাহস আছে যদি বৰপেটালৈ গৈ বৰপেটা য'ত সত্ৰনগৰী আছে সেই সত্ৰনগৰী থকা সমষ্টিটোক এতিয়া SC-ৰ বাবে ৰিজাৰ্ভ কৰাৰ বাবে ধন্যবাদ জনাবলৈ আহ্বান জনাইছিলোঁ। কিন্তু সেই সাহস অখিল গগৈ, লুৰিণজ্যোতি গগৈ বা কংগ্ৰেছৰ নহ'ল। আচলতে বৰপেটা সত্ৰ থকা বৰপেটা সদৰ সমষ্টিটো SC-ৰ বাবে ৰিজাৰ্ভ কৰি দিয়াটো তেওঁলোকে বেয়া পাইছে, কিয়নো এই সমষ্টিটো ধৰ্মীয় সংখ্যালঘু আছিল। পূৰ্বে এই সমষ্টিটো বা AIDF-ৰ বিধায়কো বিজয়ী হৈ আহিছিল। গতিকে আজি গৈ অখিল গগৈয়ে তাত সমষ্টিবাসীক, বিশেষকৈ বৰপেটাৰ সংখ্যালঘুসকলক আন্দোলনৰ পথ ল'বলৈ আজি আহ্বান জনায়। এইদৰে অত্যন্ত গুৰুত্বপূৰ্ণ, অত্যন্ত ভয়ানকভাৱে, অত্যন্ত ষড়যন্ত্ৰমূলকভাৱে য'ত 8টা বিধানসভা সমষ্টি বৰপেটাত হ'ব লাগে, সেই ঐতিহাসিক বৰপেটাত কেৱল 6টা বিধানসভা সমষ্টি কৰি সমগ্ৰ শিৱ বৰপেটাবাসী ৰাইজৰ প্ৰতি অন্যায় কৰা হৈছে। আৰু তেওঁলোকে কেৱল সাম্প্ৰদায়িক দৃষ্টিকোণেৰে ভাবিছে যে বৰপেটাত অকল মুছলমান মানুহ বাস কৰে, মিয়া মানুহ বাস কৰে। আৰু তেওঁলোকৰ তথাকথিত খিলঞ্জীয়াৰ সংজ্ঞাত মিয়া মানুহক অপকাৰ কৰিবলৈ গৈ সমগ্ৰ বৰপেটাবাসী ৰাইজক অন্যায় কৰি পেলাইছে। য'ত বৰপেটা সত্ৰ আছে, য'ত ভট্টদেৱ জন্ম হৈছিলে, য'ত কোচ ৰজাই শাসন কৰিছিলে, য'ত ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ, য'ত ইয়াতে বিমান ঘাটি জ্বলাই দিছিলে, যে হৰবুক থানা জ্বলাই দিছিলে, সেই বৰপেটাক যদি এনেকৈ অন্যায় কৰিবলৈ হয় আৰু কাক অন্যায় কৰিব নোৱাৰিব এওঁলোকে? গতিকে অনৈতিহাসিকভাৱে যি কাম কৰিব খোজা হৈছে ইয়াক বন্ধ কৰক। মই হৰবুকবাসী ৰাইজক বীৰত্বপূৰ্ণভাৱে স্বাধীনতা সংগ্ৰামত যেনেকৈ ওলাই আহিছিলে, ধৰ্ম জাতি বৰ্ণ ভাষা নিৰ্বিশেষে সকলোকে ওলাই আহি প্ৰথমতে ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াক আৰু সমগ্ৰ চৰকাৰখনক এই বিষয়টোক লৈ প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। অখিল গগৈয়ে বৰপেটাৰ কথা কৈছে, বৰপেটাৰ মানুহে সত্ৰৰ কথা কৈছে, ইয়াত সত্ৰ আছে গতিকে সমষ্টি কৰ্তন কৰিব নালাগিছিল, অৰ্থাৎ ধৰ্মীয় সংখ্যালঘুৰ আৰু অধিক সমষ্টি কৰিব লাগিছিল। কিন্তু এবাৰো অখিল গগৈ ক'বলৈ সাহস নকৰিলে যে এই বৰপেটা SC-ৰ বাবে ৰিজাৰ্ভ কৰি দি, সদৰ সমষ্টিটো SC-ৰ বাবে ৰিজাৰ্ভ কৰি দি এই সমষ্টিটো খিলঞ্জীয়ৰ বাবে লগত ৰাখিলে, তাৰ বাবে আমি নিৰ্বাচনী আয়োগক ধন্যবাদ জনাইছোঁ, এই কথা ক'বলৈ সাহস নকৰিলে। আজি বৰপেটাৰ কথা অখিল গগৈ কৈছে, স্বাধীনতা সংগ্ৰামত ভাগ লোৱাৰ কথা কৈছে, কিন্তু অখিল গগৈ জনা উচিত তাহানিৰ বৰপেটা এতিয়াৰ বৰপেটা হৈ থকা নাই। বৰপেটাত 1971 চনত আমি যদি চাওঁ, 1971 চনত বৰপেটাত হিন্দুৰ সংখ্যা আছিল 51.1%, সেই সময়ত বৰপেটাত 51.1% হিন্দুৰ সংখ্যা আছিল। আৰু সেই বৰপেটাত আজি 2011 চনত হিন্দুৰ সংখ্যা হৈ পৰিল 29.11%, অৰ্থাৎ 51%ৰ পৰা প্ৰায় 50%ৰ অধিক আছিল, এতিয়া 30%ৰ তললৈ কমি আহিলে। কলৈ গ'ল হিন্দু? ব্যাপক হাৰত কেনেকৈ ধৰ্মীয় সংখ্যালঘু তাত আগমন ঘটিল সেই বিষয়ে নিশ্চয় সকলোৱে জানে, কিন্তু অখিল গগৈয়ে সেই কথা নাজানে। অখিল গগৈয়ে আজি পুৰণা কথা কৈছে। অখিলে সভাত অংশগ্ৰহণ কৰি এনে কিছুমান বক্তব্য আগবঢ়ালে যিবোৰ বক্তব্য আমি শুনি আচৰিত হ'লোঁ। অখিল গগৈক বোলে অসমৰ ৰাইজে বা BJPয়ে কয় অখিল বহুত ধনী মানুহ, অখিল গগৈ 5-star হোটেল আছে বুলি বোলে কোনোবাই কয়, সেই কথা আমি কাহানিও শুনা নাই, কোনো নেতাৰ মুখত কোৱা শুনা নাই, ৰাইজৰ মুখত কোৱা শুনা নাই। কিন্তু অখিল গগৈ ভাষণত নিজকে শুদ্ধ প্ৰমাণিত কৰিবলৈ কি বক্তব্য আগবঢ়ালে সেয়া শুনি চাওঁ। আপোনালোকে ব্যাপক ৰূপত আন্দোলন চলাওক আৰু মনোৰঞ্জন তালুকদাৰ আৰু বৰপেটাৰ যিবিলাক ৰাজনৈতিক দল আছে সকলো ৰাজনৈতিক দলে একেলগতে ইলেকশ্যন কমিশনক এই লিগেল প্ৰশ্নটো, এই যি আইনগত প্ৰশ্নটো, এই যিটো কনষ্টিটিউচনেল যিটো বাইণ্ডিং, এই কথাটো দেখুৱাই দিয়ক।
যদি নামানে তেওঁলোকে এটা কোর্টত কেস দিও মই বুঢ়া আমলি দেখুৱাই হিমন্ত বিশ্ব শর্মা কব পাৰো যে তেওঁ ষড়যন্ত্র ইয়াত এনে এটো কৰিবনে নকৰে আজিকালি অসমৰ মানুহবিলাকৰ কলিজাবিলাক সৰু সৰু হৈ গ'ল আমি দুটা তিনিটা মানে মানুহ আছো অসমৰ হ্যাঁ সেইকাৰণে আমাক উলিয়াই দিয়ে গোটেই কাহিনী উলিয়াই দিয়ে এই অখিল গগৈটো এতিয়া অসমৰ আটাইতকৈ ধনী মানুহ এনেকে উলিয়াই দিয়ে অখিল গগৈ দিল্লীত এটা কুঠি আছে বুলি কয় কুঠি কুঠি মানে কল ডাঙৰ ঘৰ নয়ডাত এটা ফ্লেট আছে বুলি কয় এটা নহয় দুটা বুলি কয় হ্যাঁ ফাইভ ষ্টাৰ হোটেল আছে বুলি কয় আৰু কেইবাখনো বাগান আছে বুলি কয় এবাৰ মোৰ ল'ৰাটোক দিল্লীত পঢ়িবলৈ নিছিল পিছত ঘূৰি আহিলে বাৰু সি মই যেতিয়া দিল্লীলৈ যাওঁতে মই কৈছোঁ ভাইপ যে মোৰ যে দিল্লীত এতিয়া ডাঙৰ কোঠি এটা আছে বুলি কৈছিলে এইটো পালে মানে মই বৰ ভাল আছিলে বা এতিয়া আৰু মই দিল্লীতে মোৰ ল'ৰাটোক ৰাখিব পাৰিলোহেঁতেন কোঠিটোতে হ্যাঁ চাৰিওফালে মোৰ কথা উলিয়াই দিয়ে যে অখিল গগৈ টকাই টকা হ্যাঁ অখিল গগৈ চাৰিওফালে অসমৰ সম্পত্তিয়ে সম্পত্তি হ্যাঁ অখিল গগৈ বিৰাট ধনী মানুহ অসমখন বুদ্ধি পেলাইছে কাজিৰঙাত একদম ডাঙৰ ৰিচৰ্ট বনাইছে এনেকে কয় হ্যাঁ এই অলপতে নৰীণ জ্যোতিয়ে কৈ গৈছিলে তিনি গগৈ কেনেকুৱা ডাঙৰ কৰি দিলে দেখিছেনে আমি ক'ৰবাত তিনি গগৈ শব্দটো আমি কৈছিলোঁ নেকি মই গগৈ নে মই কলিতা নে মই মহন্ত নে মই হুছেইন নে মই তালুকদাৰ মই কোনোদিন পৃথিৱীত কেতিয়াও নাভাওঁ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা